আজির এই ভিডিওটিত মৌলিক সংখ্যা যৌগিক সংখ্যা আর সহমৌলিক সংখ্যা বুজাই দিয়াৰ দিয়ার গোটেইখিনি এক্সপ্লেনেশন করে দিবলে চেষ্টা করি উদাহরণের সহিত গতি ভিডিওটি শেষ থেকে চাই থাকি বা সকল ধরনের কম্পিটিভ এক্সামর কারণে যদি জনাটো করে আসা এইখিনিয়া প্রথমতে আমি জানো যে মৌলিক সংখ্যানো কাক কয় সংখ্যাৰ উৎপাদক এক আর সেই সংখ্যাটো নিজেই তাকে মৌলিক সংখ্যা বলে হয় এটা কথাটো হল যে উৎপাদকনো কি হয় বা উৎপাদক আমি কেনেকৈ উলিয়াবলৈ লাগে ঠিক আছে সেইখিনি মই তোমালোকক বুজাই দিম তোমালোকে চাই থাকা নেক্সট আমি জানো আহা যে যৌগিক সংখ্যাক বোলে যিবিলাক সংখ্যাৰ উৎপাদক দুটাতকৈ অধিক তেনেবোৰ সংখ্যাকে যৌগিক সংখ্যা বুলি কোৱা হয় এতিয়া আৰু যৌগিক সংখ্যাৰ উদাহৰণ কোনবোৰ এতিয়া তোমালোকে চাই যোৱা তোমালোকক গোটেইখিনি মই তোমালোকক বুজাই দিম ঠিক আছে এতিয়া চোৱা এক প্ৰথমতে আমি কি পাওঁ এক পাওঁ হয়নে তোমালোকে মনত ৰাখিবা যে এক সংখ্যাটো মৌলিকো নহয় আৰু যৌগিকো নহয় ঠিক আছে এইটো কোৱেজনে প্ৰায় আহি থাকে এক সংখ্যাটো মৌলিক নে যৌগিক এইটো মনত ৰাখিবা যে এক সংখ্যাটো মৌলিকো নহয় আৰু যৌগিকো নহয় এতিয়া এইটো একৰ কথা আমি গম পালোঁ হয়নে এতিয়া একৰ পিছত আমি কি পাওঁ দুই পাওঁ হয়নে এতিয়া দুই সংখ্যাটো মৌলিক নে যৌগিক আমি কেনেকৈ উলিয়াম দুই সংখ্যাটো মৌলিক নে জমিক উলিয়াবৰ বাবে আমি কি উলিয়াব লাগিব দুয়ৰ উৎপাদক উলিয়াব লাগিব উৎপাদক আমি কেনেকৈ উলিয়াম তোমালোকে চোৱাচোন দুয়ৰ উৎপাদক আমি কেনেকৈ উলিয়াম এক পূৰণ দুই হয়নে একৰ লগত দুই পূৰণ কৰিলে দুই পোৱা যায় ইয়াৰ বাহিৰে আমি আৰু বেলেগ সংখ্যা পূৰণ কৰি দুই পাব পাৰোঁ জানো নিশ্চয় আমি নোৱাৰোঁ আমি এক পূৰণ দুই আৰু দুই পূৰণ এক পাব পাৰোঁ কিন্তু এক পূৰণ দুই দুই পূৰণ এক একেই হয় গতিকে আমি দুবাৰ দিশাৰ কোনো প্ৰয়োজন নাই এবাৰ আহিলেই হ'ব ঠিক আছে এতিয়া চোৱা এক পুৰণ দুই বা এতিয়া এই দুইটো মৌলিক সংখ্যা হয়নে নহয় কেনেকৈ আমি জানিম এতিয়া চোৱা সূত্ৰটোক গেছ কি আছিলে যে যিবোৰ সংখ্যাৰ উৎপাদক এক এতিয়া চোৱা ইয়াৰে উৎপাদক কি পালোঁ এক পালোঁ হয়নে আৰু সেই সংখ্যাটো নিজেই সেই সংখ্যাটো নিজেই মানে যিটো সংখ্যাৰ উৎপাদক উলিওৱা হৈছিল অৰ্থাৎ দুয়ৰ উৎপাদক উলিওৱা হৈছিল হয়নে অৰ্থাৎ দুইটো নিজেই তেনেবোৰ সংখ্যা কি বুলি কয় মৌলিক সংখ্যা বুলি কয় আশা কৰিছোঁ তোমালোকে বুজি পেলাই এতিয়া দুইটো কি সংখ্যা হ'ব দুইটো হ'ব মৌলিক সংখ্যা গতিকে এইটো আমি লিখি ল'লোঁ দুইৰ ঠাইত কি লিখি মৌলিক সংখ্যাৰ ঠাইত কি লিখিলোঁ দুই দুইটো মৌলিক সংখ্যা ঠিক আছে নেক্সট আমি দুইৰ পিছত কি পাওঁ দুয়ৰ পিছত আমি পাওঁ তিনি তেতিয়া চোৱা তিনিটো তোমালোকে চোৱাচোন এক পুৰণ তিনি পাওঁ হয়নে আৰু তিনিয়ে একো তিনি পাওঁ এক পুৰণ তিনি আৰু তিনিয়ে একো তিনি একেই হয় গতিকে ইয়াৰো চোৱা উৎপাতত এক পালোঁ হয়নে আৰু সেই সংখ্যাটো নিজেই পালোঁ যিটো সংখ্যাৰ উৎপাদক উলিয়াওৱা হৈছিলে সেইটো সংখ্যাই পালোঁ গতিকে এক আৰু তিনি ইয়াৰ উৎপাদক হ'ল অৰ্থাৎ তিনিটো কি সংখ্যা হ'ব তিনিটো হ'ব মৌলিক সংখ্যা গতিকে ইয়াত আমি কি কৰিলোঁ তিনিটো আমি মৌলিক সংখ্যাত লিখি ললোঁ এতিয়া নেক্সট তোমালোকে চোৱা তিনিৰ পিছত আমি কি পাওঁ তিনিৰ পিছত আমি পাওঁ চাৰি চাৰি চোৱাচোন এক পূৰণ চাৰি হয়নে এক পূৰণ চাৰি নেক্সট দুই দুই গুণ চাৰি গতিকে চাৰি আমি উৎপাদক কি কি পালোঁ চোৱাচোন এক পালোঁ দুই পালোঁ আৰু চাৰি পালোঁ হয়নে দুইৰ উৎপাদক কি কি পালোঁ দুয়ৰ উৎপাদক আমি পালোঁ এক দুই ঠিক তেনেকৈ তিনিৰ উৎপাদক আমি কি পালোঁ এক আৰু তিনি চাৰিৰ উৎপাদক আমি কি পালোঁ তোমালোকে চোৱাচোন চাৰিৰ উৎপাদক পালোঁ আমি এক আৰু দুই আৰু চাৰি হয়নে ইয়াত চোৱা দুই দুটা পালোঁ সেই দুই দুটা যদি পাইছোঁ দুটা আমি কাউণ্ট নকৰোঁ হিচাপ নকৰোঁ ঠিক আছে গতিকে চাৰিৰ উৎপাদক কি কি পালোঁ এক দুই আৰু চাৰি পালোঁ এতিয়া চাৰিটো মৌলিক সংখ্যা হ'ব জানো চাৰিটো মৌলিক সংখ্যা নহয় কিহৰ কাৰণে নহয় কাৰণ চোৱা ইয়াতে উত্তৰটোত কি আছে তোমালোকে চোৱাচোন বা নিয়মটো পঢ়ি চোৱা ইয়াতে কৈছিল যে যিবিলাক সংখ্যাৰ উৎপাদক দুটাতকৈ অধিক অৰ্থাৎ যিবোৰ সংখ্যাৰ উৎপাদন দুটাতকৈ বেছি তেনেবোৰ সংখ্যাকে যৌগিক সংখ্যা বুলি কোৱা হয় ঠিক আছে এতিয়া চাৰ উৎপাদক কেইটা পালোঁ চাৰিৰে আমি তিনিটা উৎপাদক পালোঁ কি সংখ্যা হব সারিটি কি সংখ্যা হব চার উৎপাদক পালো গতি চারিটি যৌগিক সংখ্যা হব গতি চারিটা আমি ইয়াতে লিখিল আশা করছি তোমাদের ডাউটখানি ক্লিয়ার হল কেক উৎপাদক উলিয়াব মৌলিক সংখ্যা কোনটা হয় কেন যৌগিক সংখ্যা কোনটা হয় আমি গম পাবো এইখানে তোমাকে অল্প বুঝি পালা ঠিক আছে এটা আমি নেক্সট কেটাও করছা আমি দশলেখে করি আমার কনসেপ্ট ধুয়াকে ক্লিয়ার হয়ে যাব এটা চাওয়া পাঁচর চাওয়া এক পূরণ পাঁচ পাম হয়নে এক পূৰণ পাঁচ আর বেগ পাব আমি আর গতিকে গতি উৎপাদক কি পালো এক আর পাঁচ পালো যেহেতু মাত্র দুটা উৎপাদক দুটা উৎপাদক হলে মন সিম্পল একবারে যদি মন রাখা যদি উৎপাদক হলার পিছত আমি মাত্র দুটা উৎপাদক তেতিয়া হলে মৌলিক সংখ্যা হব আর যদি হে আমি দুটাতক অধিক অর্থাৎ তিন চারিটা বা পাঁচটা বা এর উৎপাদক তেতিয়া হলে সেই যৌগিক হব হবোবাদ পাঁচর উৎপাদক উলিয়াওতে আমি মাত্র দুটা উৎপাদক পাল গে পাঁচটু কি সংখ্যা হব পাঁচটা হব মৌলিক সংখ্যা আশা কৰিছোঁ তোমালোকে বুজি পালা এতিয়া আমি নেক্সট চাওঁ আহাচোন ছয়টো মৌলিক সংখ্যা হ'বনে যৌগিক সংখ্যা হ'ব এতিয়া তোমালোকে কমেণ্ট কৰা ছয়টো মৌলিক নে যৌগিক ঠিক আছে তোমালোক মই কৈ নিদিওঁ তোমালোকে কমেণ্ট চেকশ্যনত আমাক জনাবলৈ নাপাহৰিবা যদি নোৱাৰা তেতিয়াও জনাবা আমি কমেণ্ট চেকশ্যনত আনচাৰটো দি দিম ঠিক আছে এতিয়া চৰকাৰ পিছত আমি কি পাওঁ চৰকাৰ পিছত আমি পাওঁ সাত হয়নে এতিয়া সাতটো চোৱাচোন সাতটো মৌলিক নে লৈ কেনেকৈ চাম যে চোৱা উৎপাদক বুলিও এক পূৰণ সাত আৰু বেলেগ সংখ্যা পূৰণ কৰি আমি সাত পাব পাৰিম জানো নিশ্চয় আমি নোৱাৰোঁ গতিকে সাতৰ আমি উৎপাদক কি কি পালোঁ সাতৰ আমি উৎপাদক পালোঁ এক আৰু সাত ঠিক আছে গতিকে ইয়াত যিহেতু মাত্ৰ দুটা উৎপাদক পালোঁ অৰ্থাৎ উৎপাদক এক আৰু সেই সংখ্যাটো নিজেই পালোঁ গতিকে এইটো কি সংখ্যা হ'ব সেইটো হ'ব মৌলিক সংখ্যা আশা কৰিছোঁ ধুনীয়াকৈ তোমালোকে বুজি পালা ঠিক একেধৰণে এতিয়া আমি চাওঁ আহ নেক্সট আঠ আঠটো মৌলিক সংখ্যা হ'বনে যৌগিক সংখ্যা হ'ব চোৱা এক পূৰণ আঠ পালোঁ হয়নে নেক্সট দুই পূৰণ চাৰি পালোঁ হয়নে এতিয়া চোৱা ইয়াৰে আমি উৎপাদক কি কি পালোঁ আঠৰ উৎপাদক আমি কি কি পালোঁ এক পালোঁ দুই পালোঁ চাৰি পালোঁ আৰু আঠ পালোঁ অৰ্থাৎ দুটাতকৈ বেছি আমি উৎপাদক পালোঁ যিহেতু আমি যোৱাতকৈ বেছি উৎপাদক পালোঁ এইটো সংখ্যা কি সংখ্যা হ'ব তোমালোকে কোৱাচোন এই সংখ্যাটো হ'ব যৌগিক সংখ্যা গতিকে আঠটো এটা কি হ'ব যৌগিক সংখ্যা হ'ব আশা কৰিছোঁ ধুনীয়াকৈ তোমালোকে বুজি পালা মই দহলৈকে তোমালোকক বুজাই দিবলৈ চেষ্টা কৰিম ঠিক আছে তোমালোকে চাই যোৱা নেক্সট চোৱা নটো চোৱা নৰ চোৱাচোন এক পূৰণ ন পাওঁ হয়নে নেক্সট দুই কিবা সংখ্যা গ্রহণ করে নাবো জানো নিশ্চয় নেক্সট নেক্স তিন রেস তিন গুণ ন হয় না গতি উৎপাদক কি পালো এক পালো তিন পালো আর ন পালো যেহেতু আমি দুটাতক বেশি উৎপাদক পাল আর তিনটা উৎপাদক পালো এই সংখ্যা কি সংখ্যা হব যৌগিক সংখ্যা হব আশা করছো তোমালে ধুনিয়াক এই বুঝি পালা এটা আমি নেক্সট চাও আহাচোন দশর উৎপাদক উলিয়াই চাও আমি দহৰ যদিহে আমি উৎপাদক উলিয়াও এক পুৰণ দহ পাম হয়নে নেক্সট দুই পুৰণ পাঁচ পাম দুই পাঁচ গুণো দহ হয়নে গতিকে ইয়াৰে আমি উৎপাদক কি কি পালোঁ উৎপাদক আমি পালোঁ এক দুই নেক্সট পালোঁ আমি পাঁচ আৰু পালোঁ আমি দহ গতিকে দহটো কি সংখ্যা হ'ব দহটো হ'ব আমাৰ যৌগিক সংখ্যা আশা কৰিছোঁ তোমালোকৰ মৌলিক সংখ্যা আৰু যৌগিক সংখ্যা ধুনীয়াকৈ ক্লিয়াৰ হ'ল ইয়াৰে সম্পূৰ্ণ ভিডিঅ'টিত তোমালোকে সহমিক সংখ্যা কি হয় বা মৌলিক সংখ্যা উন্নত সংখ্যা মৌলিকখিনি যোগো কেনেকৈ চাব পাৰি ইয়াৰ বিষয়ে আৰু ধুনীয়াকৈ মই বুজাই দিছোঁ সেই ভিডিঅ'টো তোমালোকে আমাৰ অনলাইন ক্লাছত পাবা যিসকল ছাত্ৰ ছাত্ৰীয়ে নৱদৰ একজামৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছা তোমালোকে আমাৰ সৈতে অনলাইন ক্লাছ কৰিব পাৰিবা তাত তোমাক গোটেইখিনি কভাৰ কৰি দিয়া হ'ব গতিকে অনলাইন ক্লাছ কৰিবৰ কাৰণে এতিয়া ডেছক্ৰিপশ্যনত দিয়া লিংকত ক্লিক কৰি আমাৰ এপটো ডাউনলোড কৰি লোৱা অথবা আমাক হোৱাটছআপত মেছেজ কৰা আমি গোটেইখিনি ডিটেইলছ তোমাক দি দিম মাত্র চারিশ নিরানব্বই টাকা তোমাকে এক বছর কারণে অনলাইন ক্লাস করবা এই রিলেটেড যদি তোমাদের কুয়েশন আছে বা সুদিগা আছে তোমালকে আমাকে কমেন্ট সেকশনও সুদিব অথবা আমাকে কল করেও সুদিবা ডেসক্রিপশন আর কমেন্ট সেকশন তোমালোকৰ বাবে দি থাকে